হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। মই সন্ধিয়া, মোৰ চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনালোঁ। স্ক্ৰীণত চাগে দেখিছে আপোনালোকে এটা ইয়ামি ৰেচিপি আপোনালোকৰ আগত পৰিৱেশন কৰিছোঁ, আৰু ৰেচিপিটো ভিডিঅ'টো টাইটেল চাই আপোনালোকে গম পাইছে যে মই কি ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি ডিনাৰ ডে ৰেচিপিটো বনাইছিলোঁ, ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বহুত লেছ এফৰ্টত। কেতিয়াবা এনেকুৱা হয় যে এলাহ লাগে, বৰ কেৰাহীটোৰ ওচৰত বা গেছটোৰ ওচৰত লাগি থাকিবলৈ মন নাযায়। এই ৰেচিপিটো শেষ হ'লৰ কাৰণে বেনিফিটেড হয় যিসকল ধৰি লওক আপোনাৰ কম সময়ৰ ভিতৰতে এটা ইয়ামি ডিছ খাব বিচাৰে বা কিচেনত বৰ এটা লাগি থাকিবলৈ টান পায়, তো তেওঁলোকৰ কাৰণে এই ৰেচিপিটো বহুতেই হেল্পফুল হ'ব। তো আহক ৰেচিপিটো আমি আগলৈকে চাই লওঁ, কি কাৰণে কিদৰে কেনেদৰে আমি এই ৰেচিপিটো বনালোঁ এই ভিডিঅ'টোৰ আগলৈকে আমি জানিব পাৰিম। তা আহক বেছি পলম নকৰি আমি ভিডিঅ'টো আগলৈকে চাই লওঁ। ৰেচিপিটো বনাবলৈ বহুতে কম যোগাৰ মই লৈ লৈছোঁ। ইয়াতে মই মধ্যমীয়া চাইজত চাৰিটা পিঁয়াজ মই এইদৰে কাটি লৈছোঁ, কাটি লৈ পিনে মই গ্ৰাইণ্ড কৰি লৈছোঁ। তাৰপাছত আৰু ইয়াতে এই মছলা পেষ্টখিনি আপোনালোকে দেখিছে, ইয়াতে আছে হালধি, তাৰপাছত জলকীয়া গুড়া, জিৰা গুড়া, ধনিয়া গুড়া, আদা নহৰু, তাৰপাছত কেঁচা জলকীয়া, শুকান জলকীয়া, আজোৱাইন, চফ, বাছ এইখিনিয়ে। আকৌ এবাৰ কৈছোঁ, আদা নহৰু, জলকীয়া, শুকান জলকীয়া, আজোৱাইন, চফ, জিৰা গুড়া, ধনিয়া গুড়া, জলকীয়া গুড়া, বাছ এইখিনি মই এইদৰে মিক্সাৰ গ্ৰাইণ্ড কৰি লৈছোঁ। মিক্স কৰি পিনে আপোনালোকে নিজৰ পচন্দৰ মছলা লৈ ল'ব পাৰে। এইখিনি মাটন হয় মই চাৰিটা হুইচেল দি পিনে বইল কৰি লৈছোঁ। মই ইয়াতে ষ্টকখিনিও ব্যৱহাৰ কৰিম। এতিয়া মই মাটনখিনি কেৰাহীত বনাবলৈ, কেৰাহীটো গৰম হ'বলৈ দি পিনে মই মিঠাতেল দি লৈছোঁ, গৰম কৰিছোঁ তেলখিনি। তেলখিনি গৰম হোৱাৰ পিছে পিছে মই বাকী যোগাৰখিনি দিম। তেলখিনি গৰম হ'ল, গৰম হোৱাৰ পাছত মই এতিয়া যিখিনি পিঁয়াজৰ পেষ্ট হয় সেই পিঁয়াজৰ পেষ্টখিনি মই দি দিম। কেৰাহীত মই পিঁয়াজৰ পেষ্টখিনি মই দি দিছোঁ। দি পিনে মই ভালদৰে পিঁয়াজখিনি মই ভাজি ল'ম। 2-3 মিনিট মই এইদৰে লৰাই পিনে হাই ফ্লেমতে পিঁয়াজখিনি ভাজিম। যদি আপোনালোকে ভাবে যে পিঁয়াজখিনি জ্বলি যাব, তেতিয়াহ'লে আপোনালোকে ফ্লেমটো অকণমান মধ্যমীয়া কৰি ল'ব পাৰে। এতিয়া মই যিখিনি পেষ্ট, মছলা পেষ্ট মই বনাই থৈছিলোঁ, সেই মছলা পেষ্টখিনি মই কেৰাহীত দি দিছোঁ পিঁয়াজখিনিৰ লগত, আৰু গোটেইখিনি মই মিহলি কৰি ভাজি ল'ম। মাটনখিনি মই বইল কৰোঁতে নিমখ দিছিলোঁ, তো সেইকাৰণে মই এতিয়া মছলাখিনিৰ লগত নিমখ দিওঁতে অকণমান জোখটো মই ৰাখি নিমখ দিম যাতে চোকা নহয়। এতিয়া মই মছলাৰ পেষ্টখিনি, পিঁয়াজৰ পেষ্টখিনিৰ লগত কেৰাহীত দি পিনে এইদৰে ভালদৰে লৰাই ভাজি লৈছোঁ। আপোনালোকে এই প্ৰচেছটো 2-3 মিনিট এইদৰে লৰাই ভাজিব। এতিয়া জোখমতে মই যিদৰে কৈছোঁ আপোনালোকক, মটনটো মই বইল কৰোঁতে নিমখ দিছিলোঁ, তো সেইকাৰণে মই অকণমান জোখমতেই নিমখ দিছোঁ যাতে নিমখটো চোকা নহয়। এতিয়া মই অকণমান সময় নিমখখিনি দি পিনে মছলাখিনি ভজাৰ পাছত মাংসখিনি, বইল হৈ থকা মাংসখিনি কাঢ়ি কাঢ়ি এই মছলাখিনি দি দিছোঁ। দি পিনে মই ভালদৰে লৰাই ল'ম। মাংস টুকুৰাকেইডোখৰ বাছি বাছি দিছোঁ, আৰু ষ্টকখিনি মই পিছলৈ ব্যৱহাৰ কৰিবলৈ থৈ দিছোঁ। কাৰণ কিয়, ইয়াতে মই এই মাটন ষ্টকখিনিয়ে ব্যৱহাৰ কৰিম, বেলেগ মই একো পানী মই ব্যৱহাৰ নকৰোঁ। এইদৰে মই ভালদৰে লৰাই লৈছোঁ। অলপ সময় এইদৰে লৰোৱাৰ পাছত আপোনালোকে দেখিলে যে মছলাখিনি ধুনীয়াকৈ মাংসখিনিৰ লগত লাগি গৈছে, ভালদৰে ভাজ খাইছে, চাইডে চাইডে আপোনালোকৰ শুকাই আহিছে। মই অকণমান কেমেৰাটো ছেট আপ কৰি লৈছিলোঁ। তো এইদৰে আপোনালোকে লৰাই পিনে ভালদৰে দেখিছে, 2-3 মিনিট আপোনালোকে যেতিয়া মাংসখিনি দিব, 2-3 মিনিট লৰোৱাৰ পাছত এইটো কনচিষ্টেঞ্চিত আহি যাব আপোনালোকৰ। এতিয়া আপোনালোকে ষ্টকখিনি দিব পাৰে, পানীখিনি আপোনালোকে পনীয়া গ্ৰেভি জোখেৰে আপোনালোকে পানী ব্যৱহাৰ কৰিব পাৰে। মই কি কৰিছোঁ, গ্ৰাইণ্ডাৰটো যেতিয়া আমি মছলা গ্ৰাইণ্ড কৰোঁ, আমি নটিচ কৰোঁ যে গ্ৰাইণ্ডাৰত আপোনালোকক অলপ অলপ মছলা লাগি থাকে, তো ইয়াতে আপোনালোকে যিখিনি পানী আছিলে, ষ্টক আছিলে, সেইখিনি আপোনালোকে দি পিনে ভালদৰে লৰাই এইদৰে দি দিব পাৰে। মই এইদৰেই দিছোঁ, ভালদৰে মছলাখিনি পানীখিনিৰ লগত মিহলাই পিনে ষ্টকখিনি ইয়াত দি দিছোঁ। দি পিনে এইদৰে লৰাইছোঁ। মই এটা কথা ক'বলৈ পাহৰিছোঁ যে মোৰ গেছৰ জুইটো মধ্যমীয়া হৈ আছে, এতিয়া মই ল' ফ্লেমত দিম। এইখিনি পানী যিহেতু দিলোঁ মধ্যমীয়াত আছে মোৰ জুই ফ্লেমটো, তো মই এইদৰে ভালদৰে অলপ সময় লৰাই মই ঢাক মাৰি জুইটো ল' ফ্লেমত দিম যাতে পানীখিনি অকণমান শুকাই মছলাখিনিৰ লগত কমি যায়, আৰু এইটো যিটো আপোনালোকে স্ক্ৰীণত দেখি আছে এইটো কনচিষ্টেঞ্চিলৈ মোৰ গ্ৰেভিটো আহি যায়। তো মই এইটো কনচিষ্টেঞ্চিতে মোৰ গ্ৰেভিটো ৰাখিছোঁ। আপোনালোকে যদি বিচাৰে ইয়াতকৈ অকণমান শুকুৱাবও পাৰে, বা আপোনালোকে জোখমতে ইয়াতকৈ অকণমান পানীটো বঢ়াইও ৰাখিব পাৰে। মই অকণমান চেমি গ্ৰেভিকৈ ৰাখিছোঁ। তো এইদৰে এইটো কনচিষ্টেঞ্চিতে মই মোৰ ৰেচিপিটো ষ্টপ কৰি দিম, মোৰ ৰেচিপিটো নমাই দিম। মোৰ ডিছ ৰেডি হৈ গৈছে চাৰ্ভ কৰিবলৈ।
জাস্ট মই এতিয়া ধুনীয়াকৈ কেৰাহীৰ পৰা কাঢ়ি পিনে এটা পাত্ৰত মই আপোনালোকৰ আগত কাঢ়ি দেখুৱাম। তো এতিয়া দেখিলে আপোনালোকে একদম ঝটপটকৈ আপোনালোকৰ আগত এটা মটন ৰেচিপি ৰেডি হৈ গ'ল। লেছ ইফৰ্টত, কম সময়ত, বেছি আপোনালোকে লাগি থাকিব লগা হোৱা নাই, বেছি আপোনালোকে কষ্ট কৰি থাকিব লগা হোৱা নাই, বেছি মছলাও ব্যৱহাৰ হোৱা নাই। বাকী আপোনালোকৰ যিখিনি দৈনন্দিন ইউজ কৰা কিচেনৰ মছলা হয় সেইখিনিৰে আপোনালোকে ধুনীয়াকৈ এইদৰে একদম গোটেইখিনি সমান কনচিষ্টেঞ্চি লৈ পিনে আপোনালোকে গ্ৰাইণ্ড কৰি পিনে এইদৰে একেলগে এইটো প্ৰচেছত আপোনালোকে মটনটো ৰেডি কৰিব পাৰে। তো ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ আগত বহুত দিনৰ মূৰত এনে এটা ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ফ্ৰেণ্ডছৰ লগত। তো আজিলৈ আহোঁ, ভালদৰে থাকক, কুশলে থাকক, শেষলৈ কওঁ, যদি চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ আহিছোঁ, ভালদৰে থাকিব, কুশলে থাকিব, গুড নাইট।